ইয়াৰ শিৰোনামা নীলাসমৰ এখনেই চিঠি। মৰমৰ, তুমি কেনে আছা, কুশলে আছা নাই? নীলা চিয়াহীয়ে বগাই এটি বহীপাতত শব্দ জালিকাৰে বহুদিনে মই লিখিলোঁ এখনি চিঠি তোমালৈ বুলি। তুমি দিবানে সঁহাৰি, তোমাৰ আজৰি হ'বনে? ব্যস্ততা ভৰা জীৱনৰ পৰা আহি সি মোৰ সেই চিঠি শুনি পঢ়িব নে তুমি এতিয়াও অভিমানী? তুমি এবাৰ নুসুধা মই কেনেদৰে আছোঁ। মই আছোঁ অতীত বুকুত সাৱটি মাথো তোমাক বিচাৰি। অভিমানবোৰ তোমাৰ আগৰ দৰে আছেনে? মোৰ জানা